গ্রীষ্মকালীন বন্ধত কলৈ যাব আপুনি? উৎকট গরম মানে শীতর আমেজ লওয়ার হাবিয়াস। শীতর আমেজ মানে শিলং, চেরাপুঞ্জি, টাওয়াং, কাশ্মীর নহয়, অসমতে আছে শীতর লগতে আন বহু আমেজ ভরা ঠাই। জুন জুলাই মাহত পরিয়ালর সৈতে শীতর আমেজ লবলৈ যোৱাৰ পরিকল্পনা প্রায় থাকে প্রতিটো পরিয়ালর। বহুতে সুবুরিয়া রাজ্য মেঘালয় বা আন বহু ঠান্ডা শহর সমূহক বাছি লয় ভ্রমণের স্থান হিসাবে। বর্তমান অসমত বন্ধ হয়ে আছে অসমৰ রাষ্ট্রীয় উদ্যান সমূহ, সেয়েহে বহুতে এই সময়ছোৱাত ধর্মীয় স্থানও ভ্রমণ করার পরিকল্পনা করেছে। বিশেষকৈ কেদারনাথ, অমরনাথৰ দৰে ঠান্ডা স্থান সমূহলৈ যাবলৈ পছন্দ করে সকলোৱে। পিছে এবার আপুনি কলৈ যোৱাৰ পরিকল্পনা করেছে? আজি আপোনাক জনাম অসমৰ এনে কিছুমান স্থানৰ বিষয়ে যত আপুনি পাব বহিরাজ্যৰ দৰে প্রাকৃতিক সৌন্দর্য আৰু আধ্যাত্মিকতাৰ অনুভৱ। অসমতে আছে প্রকৃতির দানেৰে চহকী এখন পাহাড়িয়া চহৰ, ডিমা হাছাওৰ নাম শুনিছেনে? ডিমা হাছাও জিলাৰ হাফলং অসমৰ একমাত্র হিল ষ্টেচন। সেউজীয়া পাহাড় আর আকাশৰ নীলাপুৰৰ মাজত লুকা ভাকু খেলি থাকে ডাৱৰবোৰে। হাফলঙৰ পৰা প্ৰায় 120 কিলোমিটাৰ নিলগত আছে এটা জলপ্ৰপাত, নাম পানীমূৰ। এই জলপ্ৰপাতত আছে সকলোকে মুগ্ধ কৰিব পৰা গুণ। জোৰেৰে বৈ আহি পাথৰত ঠেকা খাই ওলাই অহা শব্দবোৰে মোহাচন নকৰে সকলোকে। এই জলপ্ৰপাতটোৰ পৰাই উৎপত্তি হৈছে কপিলী নৈৰো। এই স্থানত শীতকালত বনভোজ খাবলৈ বহু লোকৰ সমাগম হয়, কিন্তু গ্রীষ্মকালত এই স্থানলৈ প্রকৃতির শোভা পান করবলৈ আহে বহু লোক। গুৱাহাটীৰ পৰা উমৰাংচুলৈ 221 কিলোমিটাৰ, উমৰাংচুৰ পৰা পানীমূৰলৈ 30 কিলোমিটাৰ। দুটাকৈ জলবিদ্যুৎ প্রকল্প থকা এই ঠাইখন নিরাপত্তার দিশৰ পৰাও উন্নত। এয়া শিলং চেরাপুঞ্জি নহয়, অসমৰ শিবসাগৰ জিলাৰ আমগুৰিৰ পৰা মাত্ৰ 30 কিলোমিটাৰ নিলগৰ এখন বিশেষ ঠাই। এই ঠাইখনৰ নাম হৈছে মুককচুং। নাগালেণ্ড জিলাৰ এই পাহাৰীয়া অঞ্চলটো প্ৰকৃতিৰ অনন্য দান বুলি ক'ব পাৰি, কিয়নো গ্ৰীষ্মকালীন সময়খিনিত শ্বিলং, চেৰাপুঞ্জি অথবা কাশ্মীৰৰ দৰে পৰিৱেশ দেখিবলৈ পোৱা যায় এই স্থানত। প্রাচীন কালৰে পৰা অসম আধ্যাত্মিকভাৱে যথেষ্ট আগবঢ়া। শাক্ত, শৈব আৰু বৈষ্ণৱ ধৰ্মৰ বিভিন্ন ধৰ্মীয় স্থান শ শ বছৰৰ আগৰ পৰাই আছে অসমত। কামাখ্যা দেৱালয়, শিৱদৌল, সত্ৰসমূহ তাৰেই প্ৰমাণ। যি সময়ত দেশৰ ভিন্ন প্ৰান্তৰ মঠ মন্দিৰসমূহত ভক্তৰ ভিৰ দেখা যায়, সেই সময়ত অসমৰ নামঘৰসমূহত দেখা যায় এক অনন্য পৰিৱেশ। ভাদমাহ সোমোৱাৰ লগে লগে দবা, কাহৰ আৰু হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ থাকে প্ৰতিখন গাঁৱৰ প্ৰতিটো নামঘৰ। বিশেষকৈ এই ভাদমাহতেই যোৰহাটৰ ঢেকীয়াখোৱা বৰনামঘৰ, গোলাঘাটৰ আঠখেলীয়া নামঘৰ, নগাঁৱৰ বৰদোৱা ভৰালী নামঘৰ আৰু মাজুলীৰ সত্ৰসমূহত দেখিবলৈ পোৱা যায় এক বিশেষ পৰিৱেশ, যি পৰিৱেশ চকুৰে নেদেখিলে অনুভৱ কৰিব নোৱাৰি। বছৰৰ প্ৰতিটো সময়তেই এই স্থানসমূহত ভক্তৰ ভিৰ দেখিবলৈ পোৱা যায়, কিন্তু ভাদ মাহত এই স্থানসমূহত হাজাৰ হাজাৰ লোকৰ সমাগম ঘটে। অসমৰ মূল পৰ্যটনস্থলী হিচাপে বিবেচিত ৰাষ্ট্ৰীয় উদ্যানসমূহ বৰ্তমান বন্ধ হৈ আছে, যাৰ বাবে অসমলৈ অহা পৰ্যটকসকলে পৰ্যটনস্থলী বিচাৰি হাবাথুৰি খাবলগীয়াও হয়। সেয়েহে আমি জনালো অসম বা অসমৰ সীমান্তত লাগি থকা কেইটামান সুন্দৰ পৰ্যটনথলী। ৰাষ্ট্ৰীয় উদ্যানসমূহ বন্ধ হোৱাৰ পাছত এইসমূহ স্থান হৈ পৰে পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।